SLPR বিৰ অফিচিয়েল ৱেবছাইটত আৰু পিছত হিচাপত 2-3 এটা ৰিভিশ্যন দিছে। ইয়াত আছে ফাইনেল লিষ্টটো, ক্লিক কৰি দিয়া পাছত ডাউনলোড হৈ যাব। এইটো প্লেটুন কমাণ্ডাৰৰ ফাইনেল মেৰিট লিষ্ট, যিটো ৰিপ্লেচমেণ্ট 2020 হৈছিল। ইয়াত যিসকলৰ নাম আছে সেইসকলৰ চাকৰি মানে কনফাৰ্ম হৈ গ'ল। ক্ষমা কৰিব মোৰ গানটো বেয়া কাৰণে অলপ চাউণ্ডটো বেয়াকৈ আহি আছে। মই আপোনালোকক ভালকৈ পঢ়ি পেলাই বুজাই দি আছোঁ কাৰ কাৰ নাম আছে কি। ইয়াত লিখা আছে ইয়াৰ কেণ্ডিডেট কেটেগৰী, ইউৱাৰ কেটেগৰিজ মেলৰ আনৰিজাৰ্ভ কেটেগৰীৰ, ইয়াত লিখা আছে আনৰিজাৰ্ভ কেটেগৰীৰ কেণ্ডিডেটসকলৰ নাম মেলসকলৰ। ইয়াত লিখা আছে কেণ্ডিডেটসকলে কিমান পাইছে ৰিটেনত, পি এ টিত, এক্সট্ৰা কাৰিকুলামত, কম্পিউটাৰত, ফাইনেল মাৰ্কছ ইয়াত লিখা আছে। নতুন নতুন জবৰ আপডেট পোৱাৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব প্লিজ। এনেকৈ ইয়াতো আছে, ইয়াত আছে ফিমেলৰ আনৰিজাৰ্ভৰ ফিমেলসকলৰ, ইয়াত আছে ৰিটেনৰ মাৰ্ক, ইয়াত পি এ টি মাৰ্ক, ইয়াতে কম্পিউটাৰ, এক্সট্ৰা কাৰিকুলাম, ইয়াত ফাইনেল। আপোনালোকে ইয়াৰ পৰা চাব পাৰিব যে আপোনালোকে কিমান পাইছে। আপোনালোকৰ যদি নাম আছে আপোনাৰ চাকৰি কনফাৰ্ম। আপোনালোকে এতিয়া ডকুমেণ্টছ ৰেডি কৰিব লাগিব। ইয়াত আছে OBC ফিমেলৰ, আপোনালোকৰ ৰোল লংটো চাই মিলাই ল'ব। ৰোল লং নিজৰ নাম, ফাদাৰ নেম এইবিলাক চাই মিলাই ল'ব। মই ডিছক্ৰিপশ্যনত PDFটো লিংক দি দিম, আপোনালোকে তাৰ পৰা PDFটো ডাউনলোড কৰি ল'ব পাৰিব। আৰু আপোনালোকে নিজৰ ডেট অফ বাৰ্থটো চেক কৰি ল'ব, নহ'লে বেলেগ কাৰোবাৰো হৈ যাব পাৰে। ছেম নামৰ, ছেম ফাদাৰ নেমৰটো থাকিব পাৰে না, সেইকাৰণে আপোনাৰ ডেট অফ বাৰ্থটো মিলাই লোৱাটো ঠিক হ'ব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক সকলোকে ধন্যবাদ জনালোঁ।